हेलो राइस अपन लोगों मजा आज आको आने ऊल्स मुक्त चीनी पाले सके मैं मैंने मैं अपनी मानी अपनी सो ए सौ बेक साइडे आज आब्दुल रोहित और आज आम के टी एम डीलर अपना नतुन बैक आज से हास्का बर्ना 250 सेने चाले और अकान रिव्यू सिव्यू दूर भल से चल मिली के लगे अपनी भिडिओ चाहिए कब बोल भर ले Cause you don't know how you say we're taking on water. Yeah, we're sinking now. You're looking all concerned, like we're gonna drown. So yeah, as kawan aku nara, aku nala kaya video sih tu sawa pare. Aru tat dua macam cinematic thagi bata. So, mene A lawan aja thagi bata. A jono hoygal model, amar Rohan Khastagi. Last kali saya ini dia. Aru, aha, betul dah. Aru, eh manager lawan apni dua macam kotha pati lawan. এখন কে টি এম ডিব্ৰুগড় ডিলাৰৰ মেনেজাৰ এয়া হ'ল মিঠুদা আপুনি কিবা ক'ব বিচাৰিছে নে মোৰ ভাইটি আহিছে আমিৰ আজি বাইকৰ এটা ৰিভিউ কৰিবৰ কাৰণে তো ৱেলকাম তো আৰ কে টি এম আৰু লগত আজিকালি হাস্কা বৰ্ণা আমাৰ লগত আছে তো তেওঁ হাস্কা বৰ্ণাৰ বিষয়ে অলপ জানিব আহিছে আৰু হাস্কা বৰ্ণাৰ প্ৰাইচ কেনেকুৱা হাস্কা বৰ্ণাৰ কেনেকুৱা কি আছে সকলোবিলাকৰ বিষয়ে আৰু আপোনালোকে চাওক হাস্কা বৰ্ণা বাইকটো বহুত ধুনীয়া বাইক আহিছে আহ বাইকখন দেখোঁ তো আমাৰ দুখন আছে এখন এখন হৈ গ'ল আমাৰ বিট প্লেন আৰু এখন আছে আমাৰ শ্বৰ্ট প্লেন তো ইয়াৰ হেণ্ডেল বাৰটো হৈ গ'ল টোটেলি কেফে ৰেচাৰ অলপ এগ্ৰেছিভ টাইপৰ লুকচ হ'ব ইয়াত আৰু এটা লগতে আপোনাৰ এইখন হৈছে অনৰ প্ৰাইজ আহিছে আপোনাৰ 2,12,000 টকা চেম প্ৰাইজতে হয় দুখনত আৰু আপুনি যদি চাই অলপ লুকচ ৱাইজ আপোনাক যদি অলপ বেলেগ লাগে বোলে আপোনাৰ আৰ চি টাইপৰ অলপ বোলে মন যায় লগতে কেফে ৰেচাৰ দেন এখন আপুনি চলাব পাৰে বহুত কমফৰ্টেবল বাইক হয় এইখন আৰু লং জাৰ্ণি টুৰ বুলি কৰিম বুলি ক'লে আপুনি এইখন ল'ব পাৰে এখন হৈ গ'ল আপোনাৰ শ্বৰ্ট প্লেন সেইখন ল'ব এইখন মষ্ট কমফৰ্টেবল বাইক আপুনি লগ চলাই চাওক বহুত ধুনীয়া বাইক আমি এতিয়ালৈকেতো ভালে পাই আছোঁ এই প্লেনখিনি বাকীতো আমি গোটেই বাইকখন দেখুৱাই দিওঁ আপোনালোকক Let's take it slow. Where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow. Who cares where we gotta be? You know you'll have a good time wherever you're with me. Let's take it slow. হাস্কা বৰ্ণা শ্বৰুম ন ইয়াত আপোনাৰ হাস্কা বৰ্ণাটো দুখন পালোঁ স্কোৱাড বিলিয়ন আৰু পিট বিলিয়নখন আৰু আৰু বেলেগ কি কি পাম আৰু ইয়াত আৰু বৰ্তমান এতিয়া মোৰ লগত সদ্যহতে আছে আৰু ষ্টকতো আছে গুদামত আছে এতিয়া বৰ্তমান আৰ চি 200 মোৰ লগত এভেইলেবল আছে 125 আৰ চি 125 এডভেঞ্চাৰ 390 230 সকলোবিলাক যিখিনি আছে গোটেইখিনি এভেইলেবল আছে আৰু আপোনালোকে লৈ আপুনি মোৰ কণ্টেক্ট নাম্বাৰ দি দিব আমিৰে আপোনালোকক কণ্টেক্ট ডিছক্ৰিপশ্যনত মই দি দিম বাৰু আৰু গোটেইখিনি আপোনালোকে পাই যাব আৰু তাৰ বিষয়ে যদি আপোনালোকে ফাইনেন্সত কোনোবাই লওঁ বুলি কয় তাৰ বিষয়ে জানিব হ'লে মোক কল কৰিব পাৰে কল কৰি সকলোবিলাক মই বুজাই দিব সকলো বস্তু একদম ডিটেইলছত বুজাই দিব আপোনালোকে একো টেনশ্যন লৈ লাভ নাই ফোন কৰিব ফোনটো ফোন নাম্বাৰ মই দি দিম ধুনীয়াকৈ সব বস্তু বুজাই দিব আৰু 390 এডভেঞ্চাৰৰ কাৰণে মই আকৌ আহিব আছে আৰু চাৰ্ভিচিংটো আপোনাৰ ইয়াৰ বেক চাইডে আছে বহুত দুটা দুটাই আছে কেতিয়াবা হাস্কা বৰ্ণা দেখাই চাৰ্ভিচটো আমাৰ ইয়াত হাস্কা বৰ্ণা আৰু কে টি এম দুটা হয় আমাৰ টেকনিচিয়ান কাম কৰি আছে গোটেইকেইজনে আৰু কাষ্টমাৰ ৱেটিং ৰুম চাৰ্ভিচ এডভাইজাৰ ইয়াতে আছে আমাৰ আৰু এটা ইয়াত ধুনীয়া এটা অফাৰ আছে চাৰ্ভিচ এডভাইজাৰ মানে আমাৰ কে টি এম আৰু হাস্কা বৰ্ণা সকলোকে এটা ধুনীয়া অফাৰ এটা আছে যে আপোনালোকে যদি আমাৰ ডিলাৰৰ পৰা 15 কিলোমিটাৰ নিলগত কোনোবা থাকে তেনেহ'লে হোম চাৰ্ভিচ দিয়া হ'ব তেখেতলোকক ধৰক ইয়াৰ পৰা ধৰি লওক আমাৰ মিলন নগৰ পৰিলে তো ইমানখিনিলৈকে আমাৰ 15 কিলোমিটাৰ ইমানখিনিলৈকে আমাৰ ইয়াৰ পৰা টেকনিচিয়ান নিজে ঘৰলৈ গৈ হোম চাৰ্ভিচ দিব তো সিমানখিনি আপোনালোকৰ সুবিধা পাব ইমান সুবিধা পাই আছে যেতিয়া এখন লৈয়ে লওক আৰু আহি কিনে Ask me how we got here, cause you don't know how. You say we're taking on water, yeah, we're sinking now. You're looking all concerned, like we're gonna drown. But we both know how to swim, no worries, as we'll find out. Let's take it slow, where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow.
বাইকখন চলাইছিলোঁ, মোক বাইকখন খুবেই ভাল লাগিলে। তো ইয়াত আছে আপোনাৰ ডুৱেল চেনেল ABS, ওৱান বেক চাইডে দুই চাইডে ABS আছে, আজিকালি সব বাইকতে দিয়ে। তাৰপিছত হৈ গ'ল আপোনাৰ ছাসপেনশ্যন, আপুনি চাইছে ফ্ৰণ্টৰ WB হয় আৰু আপোনাৰ 9.5 লিটাৰ টেংক হয়। তাৰপিছত হৈ গ'ল আপোনাৰ টায়াৰটো, হৈ গ'ল ফ্ৰণ্ট টায়াৰ হৈ গ'ল আপোনাৰ 110 আৰু বেক চাইডে 150 হয়। তো ইঞ্জিনটো আপোনাৰ 250 ইঞ্জিন হয়, আপোনাৰ মাইলেজ 35-40 মান দি দিব আৰু। আৰু বাইক চাইক পিকআপ, ইনষ্টেণ্ট পিকআপ সব ঠিক আছে। আৰু আপোনাৰ লং আপোনাৰ কিমান 146 মান যাবগৈ আৰু এখন। চ' তাৰপিছত আপোনাৰ হেডলেম্পকেইটা চাইছে চাগে আপুনি, LED হয় গোটেইকেইটা, সব LED আছে। আৰু মিটাৰকেইটাও একদম মজা আছে। হেণ্ডেল দুটা আপোনাৰ বাৰ হেণ্ডেল, এখন স্পাৰ পিলিয়নখন হয়, সেইখন হৈ গ'ল আপোনাৰ পিট পিলিয়নখন। তাৰপিছত তেল টাইডি আপুনি চাব পাৰিছে কেনেকুৱা। তাৰপিছত তলত আছে আপোনাৰ নাম্বাৰ প্লেট লগাবলৈ কাৰণে, আৰু 250 ইঞ্জিনৰ হয়। তাৰপিছত একচুৱেলি আপোনাৰ চলোৱাৰ ওপৰত ডিপেণ্ড কৰে আপোনাৰ কেনেকৈ মাইলেজ দিয়ে, কিমান কি মাইলেজ দিয়ে। তাৰপিছত কথাটো হৈ গ'ল ইণ্ডিকেটাৰ গোটেইকেইটা LED হয়। চ' মিথু দা, আপুনি তো বহুতখিনি কথা ক'লে, কিন্তু এতিয়াতো দুৰ্গা পূজাও আহি আছে, তো দুৰ্গা পূজাৰ কাৰণে কিবা অফাৰ চফাৰ আছেনে? দুৰ্গা পূজাৰ কাৰণে বহুত ধুনীয়া অফাৰ এটা আছে সকলো কাৰণে। সদ্যহতে আমাৰ ৰোড চাইড এচিষ্টেণ্ট যিটো RSA বুলি কওঁ, আৰু আপোনাৰ এক্সটেণ্ডেড ৱাৰেণ্টি, এইকেইটা আপুনি ফ্ৰী পাব বাইকৰ লগত। আৰু লগতে আৰু এটা আপোনালোকৰ গিফ্ট এম্পায়াৰ থাকিব, যিটো ছাৰপ্ৰাইজ থাকিব, গিফ্ট এম্পায়াৰ এটা থাকিব। আৰু লগতে আমাৰ এইকেইটা অফাৰ দিম, আৰু কিবা এটা আৰু এটা অফাৰ দিয়া হ'ব, যিটো আমি এতিয়া কৈ দিলোঁ, সেইটো যেতিয়া মানে ছাৰপ্ৰাইজ থাকিব, দুটা বস্তু ছাৰপ্ৰাইজ থাকিব। বাকী দুটা বস্তু মোক ছাৰপ্ৰাইজ মানে এটা গিফ্ট এম্পায়াৰ থাকিব, আৰু এটা কিবা এটা থাকিব, যিটো কৈ তেতিয়া নিদিওঁ বাইকখন পাৰ্চেছ। আপুনি আহিলে গম পাব, এইটো ছাৰপ্ৰাইজ হ'ব আপোনালোকে, এইটো ছাৰপ্ৰাইজ থাকিব। তাৰপৰা ৰোড চাইড এচিষ্টেণ্ট আৰু আপোনাৰ এক্সটেণ্ডেড ৱাৰেণ্টি, এই দুটা বস্তু আপোনালোকে পাব। চ' আপোনালোকে চাগে গোটেই ভিডিঅ'টো চালেই চাগে, কেনেকুৱা লাগিলে ক'ব, ভাল লাগিলে, বেয়া লাগিলে, যিও লাগিলে কমেণ্টত পূৰা ক'ব। চ' আমি ইয়াত গোটেইখিনি বহি আছোঁ, চ' ভিডিঅ'টো ইয়াতে সামৰণি সংগীত মাৰিছোঁ। আৰু ভিডিঅ' যদি কিবা এটা ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ' জল্দি জল্দি আহি থাকিব। নেক্সট ভিডিঅ' কালি গৈ আছোঁ, ভ্ৰুম ভ্ৰাম ভ্ৰুম ভ্ৰাম ইষ্টান্ত দেখাবলৈ কাৰণে।